মেনহেণ্ডেলৰ নিচিনা কৰিছে আৰু। দৰঙৰ পাথৰীঘাটৰ নামখোলা হালৈপাৰা গাঁৱত লোমহৰ্ষক হত্যাকাণ্ড। ভনীয়েকৰ বিয়াৰ দিনা ককায়েকক হত্যাৰ সন্দেহ। নিহত যুৱকজনৰ নাম প্ৰাঞ্জল কলিতা। বিয়াৰ ৰভাতলিত কান্দোনৰ ৰোল উঠিছে। মোমায়েকৰ পুত্ৰ সঞ্জীৱ ডেকাৰ ঘৰৰ পৰা মাতি আনি হত্যাৰ অভিযোগ পৰিয়াল আৰু স্থানীয় ৰাইজৰ। গুৱাহাটীত মণিপুৰী মহিলাৰ সৈতে ড্ৰাগছৰ গোচৰত গ্ৰেপ্তাৰ হৈ কিছুদিন পূৰ্বে ওলাই আহিছিল সঞ্জীৱ ডেকা। নিশা 11 বজাত প্ৰাঞ্জল কলিতাক মাতি নিছিল বিয়া ঘৰৰ পৰা। দুৰ্ঘটনাৰ ৰূপ দিয়া স্থানত উদ্ধাৰ কৰা হৈছে তেজৰ চেকুৰা, চেণ্ডেল আৰু বিলাতী মদৰ ভঙা বটল। গুৱাহাটীত গাড়ী চলাই থকা প্ৰাঞ্জলে ভনীয়েকৰ বিয়াৰ বাবে 4 দিন পূৰ্বে গৈছিল ঘৰলৈ। বিয়া চলি আহিছিল, আজি বিয়া আছিল। ৰাতিৰ পৰাই তেওঁলোকে কাম কাজ আৰম্ভ কৰি আহিছিল। তাৰপিছত আমাৰ আঠিয়াবাৰী গাঁৱৰ সঞ্জীৱ ডেকা বুলি ল'ৰাজন আহি এওঁলোকৰ ডাঙৰ ল'ৰা প্ৰাঞ্জল কলিতাক মাতি লৈ গ'ল। মাতি লৈ গৈ 1 ঘণ্টামান পিছত ঠিক 10:30 বজাত মাতি লৈ গৈছিল। সঞ্জীৱ কলিতাই মাতি লৈ গৈছিল। সঞ্জীৱ কলিতাই মাতি লৈ যোৱাৰ পিছত 1 ঘণ্টামান পিছত আমাৰ এই আখালিপাৰা গাঁৱৰেই আমাৰ ফলা বুলি আমি মাতোঁ ল'ৰাজনৰ নাম অৰিজিনেল অভিজিৎ। এই অভিজিতে আহি এওঁলোক খবৰ দিলে তেওঁলোকৰ ডাঙৰ ল'ৰাজন হেনো মানে এক্সিডেণ্ট হৈছে। এক্সিডেণ্ট হোৱা বুলি খবৰ দিয়াত এওঁলোকৰ ল'ৰা দীপ বুলি ল'ৰাজনা গ'ল মেডিকেললৈকে। মেডিকেলত গৈ মাত বোল পোৱা নাই। মাত বোল নোপোৱাৰ পিছত তেওঁলোকে মেডিকেল পক্ষই তেওঁলোকক এই মঙলৈকে প্ৰেৰণ কৰিলে। মঙলৈত তেওঁ মৃত বুলি ঘোষণা কৰিলে। গুলগঞ্জত 2 মাটিৰ দালালক গ্ৰেপ্তাৰ।